এই কালি মানে লাওখোৱা যোৱা প্লেন এটা আছিলে হা, তাৰপিছত মানে এনেই অলৰেডি মই 3-4 বাৰমান লাওখোৱা গৈছোঁ ন, চ' সেইটো কাৰণে মানে যাব মন নাই লাওখোৱাত। ত' এতিয়া চাগে এটা বেলেগ জেগাত যাম। ত' গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৱেলকাম বেক মাই চেনেল। প্ৰায় 4-5 মান মানে পিছত ভিডিঅ' বনাইছোঁ, 4-5 মান বেছি হ'ব চাগে, মানে ক'ব গ'লে 1 বছৰৰ পিছত ভিডিঅ' বনাইছোঁ, কাৰণ মানে 2019 লাষ্ট ভিডিঅ' আপলোড কৰিছিলোঁ, তাৰপিছত ৰং চাইডত আহি আছে ৰ'দ, এপাক ঘূৰি আহিলে কি ক্ষতিটো হয়। 4-5 মাহ মূৰত ভিডিঅ' বনাই আছোঁ, ইয়াতে খানা বহুত ধুনীয়া বনাই অনুৰাগত, মাজে মাজে খাব আহোঁ, ত' আপোনালোক আহিব পাৰে কোনোবা আহিলে অনুৰাগত খাবলৈ। নগাঁও 5 ডিব্ৰুগড় 320 লামডিং 95, অ' ইয়াৰ পৰা মই ল'ব লাগিব লেফ্ট টাৰ্ণ, ব্ৰেক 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 ব্ৰেক। আমাৰ অসমততো নেশ্যনেল হাইৱে ওপৰতো স্পীড ব্ৰেকাৰ দিব লাগে, কাৰণ গাড়ী চলোৱা কোনো ঠিকেই নাই, যাৰ যেনি মন যায় তেনি দৌৰাই দিয়ে আৰু। পাই গ'লোঁ বেহাৰবাৰী, অ' ন' ন' দাদা, বৰঘাট আৰক্ষী চকী, ত' পাই গ'লোঁ মৰিকলং চাৰিআলি। ত' ইয়াৰ পৰা মই ৰাইট টাৰ্ণ লৈ লওঁ, মাৰি দে, ত' চিধা গ'লে মানে এটা বহুত ট্ৰেফিক জাম হৈ থাকে, চ' 3-4 বছৰত বহুত পৰিৱৰ্তন হ'ল, কিন্তু ৰাস্তাটো আজিলৈকে পৰিৱৰ্তন নহ'ল আৰু। স্পীড ব্ৰেকাৰটো কিন্তু ঠিকেই বনাই দেই, ৰাস্তাটো বনাব পাহৰি যায়, স্পীড ব্ৰেকাৰ বনোৱাত মিছ নাই। ৰাস্তা বনোৱা দৰকাৰ নাই, স্পীড ব্ৰেকাৰকেইটা বনাই থাকিলেই হ'ল আৰু 6-5 মাহৰ মূৰে মূৰে। এইটো ৰাস্তা অলপ ভাল দেখিছোঁ মানে আগতকৈ, সেইটো কাৰণে ৰাইট চাইডে গুচি আহিলোঁ, কিন্তু গাত ষ্টাৰ্ট হ'লে ৰাস্তাত, ৰাস্তা বনাই নহয় গাত ষ্টাৰ্ট হৈ যায়, কি ৰাস্তা বনাই দূত মা মনসা মন্দিৰ। ত' ইয়াৰ পৰা মই চিধা গুচি যাম, চব শ্বৰ্টকাট শ্বৰ্টকাট শ্বৰ্টকাট, নহয় একচুৱেলি এইটো ৰাস্তা নাছিলে মানে, ইয়াৰ আগৰটো আছিলে, মই এতিয়া ৰাইট টাৰ্ণ লৈ আকৌ লেফ্ট টাৰ্ণ ল'ব লাগিব, মই চিধা গুচি যাব লাগিছিলে, তাৰপিছত মানে সিহঁতৰ ঘৰলৈকে কলদিনীয়াকৈ এটা চিধা ৰাস্তা আছিলে, মই খেলি মেলি লগাই দিলোঁ, একো নাই বাৰু, ইয়াৰ পৰা লেফ্ট টাৰ্ণ ল'লে হ'ল, অলপ আছে ইয়াৰ আগৰ গুলি যদি সোমাই যাব লাগিব, উঠিল নে নাই বা হোৱা পাহি, পাই গ'লোঁ তাৰ কেমেৰা, ৰক এইখনচোন পিছলৈহে আহে হা, নাই এনেই ভিডিঅ' কৰিবৰ কাৰণে। মই শুভম বাইকটো চলাই আছোঁ, মানে মোৰ বাইকটোত বিশাল আৰু শুভম দুটা গৈছে, মই শুভম বাইকখন লৈ লৈছোঁ, সেইটো কাৰণে মানে ছিংগুল গৈ ভাল লাগে মোৰ, সেইটো কাৰণে সিহঁতৰ যে সেইখন বাইক লৈ যাওক, মই এইখন লৈ আহিছোঁ, স্প্লেণ্ডাৰ লৈ চলায়ো ভাল লাগে, পুৰা কমফৰ্ট। বৰ্তমান আছোঁ আমি এতিয়া ৰূপহীত, ত' লাষ্ট টাইম গৈ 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 নাযাওঁ মানে নাযাওঁ নাযাওঁ কৈ গৈ সেই আকৌ জেগালৈকে যোৱাটো হ'লগৈ লাওখোৱা। ত' আজি বোলে এটা মানে একচুৱেলি বেলেগ ৰাস্তাতে নিব ন, মই চিনি নাপাওঁ, শুভমে লৈ যাব বেলেগ এটা ৰাস্তা দিবলৈ, ৰাস্তা ধুনীয়া, আগতে ৰাস্তা বেয়া আছিলে, আগতেতো এইটো ৰাস্তা ৰূপহীৰ ৰাস্তা এক মানে গোটেই গাঁত আছিল ন যেনিয়ে তেনিয়ে, আৰু এতিয়া বহুত উন্নত হৈ গ'ল জেগাবিলাক, ত' পুৰা টাউন টাউন লগা হৈ গ'ল। ইয়াৰ পৰা নলতলি 22, আমবাগান 16, তেজপুৰ 42, কিন্তু আমি আমবাগান নলতলি ক'তো নাযাওঁ, ত' আমি যাম লাওখোৱা। ত' মানে লাষ্ট টাইম যেতিয়া লাওখোৱা আহিছিলোঁ মেবি এইটো ৰাস্তাদি সোমাইছিলোঁ চাগে, ত' এতিয়া ইহঁত এইটো ৰাস্তাদি সোমোৱা নাই, আগতে গৈছে, এইটো ৰাস্তাদি যাওঁতে মানে পুৰা বোকা আছিলে, এইটো ৰাস্তাত আগতে এইটো ৰাস্তাদি গৈছিলোঁ লাওখোৱা যাওঁতে, পাই গ'লোঁ সেই লাওখোৱা মেইন পইণ্টটো, আমি যিটো ৰাস্তাদি সোমাইছিলোঁ মানে ওলাইছিলোঁ, সোমাইছিলোঁ সেইটো ৰাস্তাদি, এইটো ৰাস্তাদি ওলাইছিলোঁ, এয়া লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্য, ত' ইয়াদি সোমাব পাৰি, গ'লে শান্তি কৰিব লাগিব, ফৰেষ্টৰ কেম্প আছে আগত, আমি এইটো ৰাস্তাদি নাযাওঁ, এই ছাইডৰ ৰাস্তাটো দি যাম, এইটো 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 দি সোমাই গৈছে ইহঁত, এইটোচোন ৰাস্তা ওপৰতে ঘৰ, চব বুজি পোৱা নাই কথাটো মানে, চলি ইয়াতে বানপানী হয়তো, চ' সেইটো কাৰণে চাগে পুৰা ব্ৰহ্মপুত্ৰ বানপানী হয় ন, সেইটো কাৰণে চাগে ইয়াতে ঘৰবিলাক মাথাউৰিতে বনাই নেকি, এইটো মাথাউৰি হয় আচলতে,
ইয়াতে সেইটো কাৰণে মানুহবিলাক থাকে। চ' ইয়াৰ পৰা অলপকৈ ব্ৰহ্মপুত্ৰখন দেখা পোৱা গৈছে আৰু আঁতৰৰ পৰা, কেমেৰাত ভালকৈ ধৰিব পৰা নাযাব চাগে। আগতে চাই ব্ৰহ্মপুত্ৰখন, এইখন পাই গ'লোঁ আমাৰ আগত ব্ৰহ্মপুত্ৰ, পূৰা পূৰা বগা হৈ আছে। ইয়াৰ পৰা ৰাইট ছাইডে সোমাব লাগিব বোলে, ৰাইট ছাইড। ৱাও, ইয়াতে পূৰা বিলাহী চিলাহী পূৰা খেতি কৰিছে ধুনীয়াকৈ, নৰা চৰাৰ তলত দি লৈছে। আহি আছোঁ চৰৰ মাজলৈ লাহে লাহে, বহুত দিন পিছত আহিছোঁ চৰত। সঁচাই ভাল লাগিছে আহি পেলাই লাওখন, মানে আগতে ভবা নাছিলোঁ, মানে মই ভাবিছিলোঁ চাগে ইহঁতে চাগে জীপ ছাফাৰী কৰিব, তাতে মানে ফৰেষ্টৰ হেৰিয়াৰ মাজত সোমাব নেকি, যিখন আপোনাৰ অভয়াৰণ্য আছে তাতে সোমাব নেকি, কিন্তু তাতে মানে লাওখ অভয়াৰণ্য নোসোমাল ইহঁত, চিধা ব্ৰহ্মপুত্ৰৰ কাষলৈ গুচি আহিলে। চ' আমিও সেইটো কাৰণে ইয়ালৈকে গুচি আহিলোঁ আৰু। কি ক'লে মাজত যাব পাৰিছোঁ, মাজত যাবলৈ ৰাস্তাই নাই, কেনেকৈ যাবা? কেমেৰাটো আছে চাবা দে মোৰ হেলমেটত, এয়া হেভি মানুহ গৈছে আমাৰ, 90 কেজি ওজনৰ মানুহ গৈছে, সোমাই যাব চাবা দেই। বালিখিনি পুৰা গৰম হৈ আছে ন, ইয়াৰ পৰা ফটো উঠাত ব্যস্ত, চেলফি চেলফি, পৰ্ট্ৰেইট মোডত লোৱা, ইয়াত দাসবাবুৱে জোতা চোতা লৈ আছে একদম হাতত, এতিয়াতো মাছ ধৰা ঘৰ চাগে ন, শুভমে ফটো তুলিব বিশালক, ইয়াৰ ফৰেইনাৰ মানুহ গৈছে ফটো উঠিবৰ কাৰণে, চেলিব্ৰিটি মানুহ, ফৰেইনাৰ মানুহ, এয়া আমাৰ ইয়াৰ ফটোগ্ৰাফাৰ এছেলাৰ লৈ পুৰা ফটো উঠাই আছে। আগে আগে যোৱা, এই আমাক আমাৰ গাইড আগে আগে যাব এতিয়া, এয়া শুভম, আমাৰ গাইড হয় শুভম ন, এই ভক ভকাই আছে কিয়, পানী খাই আছে কিছুমান, যে কথা কোৱা দে শুভম, এনে ভয় চয় খুৱাই নলবাচোন তুমি, পুৰা ব্ৰহ্মপুত্ৰৰ মাজত এয়া ফটো উঠি আছে, মোৰ উঠিবলৈ গৈ আছো ফটো লাহে লাহে এছ এল আৰত।
বহুত চেষ্টা কৰিছোঁ এই ঘৰকেইটাৰ ওচৰত যাবলৈ, আৰু পৰাগৈ নাই, যাব পাৰিম আৰু। আকৌ এটা বেলেগ ৰাস্তা দি আহিছোঁ এবাৰ। হাফ পেণ্ট চাফ পেণ্ট পিন্ধি আছোঁ, হাফ পেণ্টটো পিন্ধি ল'ম এতিয়া। তেনেকৈ গুচি নাযাব, সেইফালে দ আগতে যাব লাগিব, আগতে কি আগতে বোলে আগতে। ফাইনেলি আহি পাই গ'লোঁ ব্ৰহ্মপুত্ৰৰ মাজত। এনেকুৱা লাগে ন, ব্ৰহ্মপুত্ৰৰ মাজত ঘৰ, এইটো পুৰা ইকৰা সাগৰেদি বনোৱা ঘৰ এইটো। তো এই ঘৰটোৰ ভিতৰত আহি আছোঁ আমি, সোমাবলৈ দিয়ে নে নিদিয়ে নাজানো আৰু ঘৰটোৰ ভিতৰত। ইয়াতে কিবা খেতি কৰিছিলোঁ, চাই আহোঁ। ইয়াতে চব ব্ৰহ্মপুত্ৰৰ মাজত তৰমুজৰ খেতি কৰিছে, পুৰা ধুনীয়াকৈ বাউণ্ডৰী দি লৈছে ইকৰা সাগৰেদি। এয়া আছে আমাৰ ফটোগ্ৰাফাৰ, নিজৰ কামত ব্যস্ত পুৰা। ৰাস্তা দেখাই দিব এতিয়া, এয়া আমি তাৰ পিছে পিছে আহি আছোঁ ৰাস্তা দেখাই। আমাৰ ৰাস্তাখন খেলিমেলি হৈ গৈছে মানে। এয়া কেমেৰা এংগুলত আহিব বিচাৰিছে আমাৰ পিছল, ওলাই গৈছে, চিন্তা কৰিব নালাগে। লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিবা। কাৰবাৰ ব্ৰহ্মপুত্ৰৰ মাজত তই কোনফালে গলা তোমালোক? ষ্ট্ৰেট এটা মোবাইল ক'ত যোৱা, ক'ত যোৱা, কাম আছে? কি কাম? সেইটো কি পেনাই? বল বল, পঢ়ি আছা? কোন ক্লাছ? ক্লাছ থ্ৰী? আজি ইয়াতে সমাপ্ত, কৰিবলগীয়া সময়নি আজি, ইয়াতে ভিডিঅ'টো মানে শেষ কৰি দিম আৰু, আ ঘৰলৈকে দেখাই নাথাকোঁ আৰু। এনেও যোৱা আমাৰ যোৱালৈ যোৱালৈ চাগে ৰাতিয়ে হৈ যাব। লগৰকেইটা বহুত দূৰে পাই গ'লগৈ, ৰাস্তা নহ'ব পাৰে, কিন্তু প্লেচটো ক'ব লাগিব বহুত ধুনীয়া। ইনষ্টাগ্ৰামত ফটো চটো চব দি দিম, চাই ল'ব পাৰিবা, লিংকটো দি দিম। ইয়াতে টেনশ্যন লগাব পাৰি ধুনীয়াকৈ, বহুত ধুনীয়া প্লেচ হয় ব্ৰহ্মপুত্ৰ, একদম ব্ৰহ্মপুত্ৰ বুকুত আছে, একদম চাইডে চাইডে আহি আছোঁ, ভয়ো লাগে আহিবলৈ চাপৰি দি। এতিয়া বহুত সাহস কৰি আহিছোঁ আৰু। তো ইয়াতে যোনেই নহয় খালি বাইক লাহে লাহে চলাবা, আৰু মানে যিমান দূৰ পাৰা সিমান দূৰ বাইকখন নিবলৈ চেষ্টা কৰিব, মানে এনেই জল্দা জল্দি আগলৈকে নিলে মানে নিজে প্ৰস্তুত হৈ যায়, পিছত পানী চানি বাঢ়ি যায়। তো পানী চানি বাঢ়ি গ'লে মানে বাইকখন আনিব নোৱাৰি আৰু, বহুত পানী বেছি হৈ যায়। তো আমি যাওঁতে তেনেকুৱা হৈছিলে, খোজকাঢ়ি যাওঁতে, তো আমাৰ লগত হাফ পেণ্ট আছিল ন, হাফ পেণ্ট পিন্ধি যোৱাৰ কাৰণে আহিব পাৰিলোঁ পাৰ হৈ পেলাই, কিন্তু পানী যথেষ্ট সোঁত আছে। তো সেইটো কাৰণে অহা যোৱা কৰিলে অকণ চাই চিতি আহিব লাগে। ইয়াতেতো ৰাস্তা নাই, নিজে বনাই ল'বলগীয়া হৈছে ৰাস্তা। তো যিয়ে নহওক ফ্ৰেণ্ডছ, তো ভিডিঅ'টো কেনেকুৱা হৈছে নাজানো আৰু, মিনিমামটো 7 মাহমান হৈ গ'ল ভিডিঅ' চিডিঅ' আপলোড নকৰা। তো সেইটো কাৰণে কেনেকুৱা পাইছে নাজানো, এটা চেষ্টা কৰিছোঁ দিবলৈ। ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা। তো ভিডিঅ'টো ইয়াতে শেষ কৰি দিম আৰু, আৰু এনেও কাৰণ অহা ৰাস্তাটো নেদেখাওঁ নেক্সট আকৌ। তো
Bye-bye. Gue agak-agak gue sebisa cubom. Gue liatnya video tuh yang gue di malu.